বন্ধু সদায় অকৃত্ৰিম হয় আৰু ইয়াৰ পৰা হয় নট ইয়াৰ পৰা ইয়াৰ পৰা মানে এইবিলাক সেইকাৰণে আৰু এই বস্তুবিলাকে শেষ কৰি পেলাই যায় বন্ধুত্ববিলাক বন্ধুত্বৰ অনুভৱ এনেই মুখত ভাষণ দিবৰ কাৰণে পাৰি বন্ধুত্ব আমুক হয় বন্ধু তামুক হয় কিন্তু সঁচা বন্ধুত্বৰ অনুভৱ ইয়াৰ পৰা হয় বন্ধু মুক্তিৰ পিছতেই কান্দি উঠিল ডেমফুল খ্যাত নয়ন নীলিমে বন্ধু ছবিখনৰ বাবে নয়ন নীলিমে বহুতো কষ্ট কৰিব লগা হৈছিল কাৰণ হায়াৰ ছেকেণ্ডেৰী পঢ়া ল'ৰা এটাৰ বয়স তেনেই সামান্য ডেমফুলৰ বয়স যিহেতু এতিয়া 40 পাৰ হৈছে গতিকে হায়াৰ ছেকেণ্ডেৰী পঢ়া ল'ৰা এটাৰ বয়সৰ সমান কৰিবৰ বাবে বহুতো কষ্ট কৰিবলগীয়া হৈছে ৰিয়েল লাইফত নয়ন নীলিমৰ বন্ধু খুবেই কম বন্ধুৰ কথা কৈ কানুনত ভাঙি পৰিল জনপ্ৰিয় অভিনেতাজন চাওহক আমাৰ এক বিশেষ প্ৰতিবেদন বন্ধু সদায় অকৃত্ৰিম হয় আৰু ইয়াৰ পৰা হয় নট ইয়াৰ পৰা ইয়াৰ পৰা মানে এইবিলাক সেইকাৰণে আৰু এই বস্তুবিলাকে শেষ কৰি পেলাই যায় বন্ধুত্ববিলাক বন্ধুত্বৰ অনুভৱ